বৰগলিত কলিয়াবৰ জিলা সদৌ অসম সংখ্যালঘু ছাত্ৰ ইউনিয়নৰ উত্তাল প্ৰতিবাদ। কলিয়াবৰ সংখ্যালঘু অধ্যুষিত অঞ্চল বৰগলি ৰাজপথত শিক্ষামন্ত্ৰী ৰণোজ পেগুৰ পত্তলিকা দাহ কৰি প্ৰতিবাদ সাব্যস্ত কৰে কলিয়াবৰ জিলা সংখ্যালঘু ছাত্ৰ ইউনিয়নৰ কৰ্মকৰ্তাসকলে। শিক্ষামন্ত্ৰী ৰণোজ পেগুৰ প্ৰতিমূৰ্তি দাহ কৰি প্ৰতিবাদ সাব্যস্ত কৰাৰ লগতে ৰণোজ পেগু মুৰ্দাবাদ, হিমন্ত বিশ্ব শৰ্মা মুৰ্দাবাদ, অসম চৰকাৰ হাই হাই আদি ধ্বনিৰে উত্তাল কৰি তোলে প্ৰতিবাদকাৰীসকলে। সংখ্যালঘু অধ্যুষিতৰ মুঠ 7খন জিলাত টেট পৰীক্ষাৰ চেণ্টাৰ নিদিয়াৰ বাবে এই প্ৰতিবাদ। অন্যান্য জিলাৰ লগতে টেট চেণ্টাৰৰ পৰা বাদ পৰি যোৱা প্ৰতিখন জিলাতে টেট চেণ্টাৰ পাতিবলৈ আহ্বান জনাই সদৌ অসম সংখ্যালঘু ছাত্ৰ ইউনিয়ন কলিয়াবৰ জিলা শাখাই এই মুহূৰ্তত প্ৰতিবাদকাৰীসকলৰ কিছু মন্তব্য আপোনালোকলৈ আগবঢ়াইছোঁ। সদৌ অসম সংখ্যালঘু ছাত্ৰ ইউনিয়ন তথা কলিয়াবৰ জিলা অঞ্চলৰ ফালৰ পৰা আজি শিক্ষামন্ত্ৰী, অসম চৰকাৰৰ শিক্ষামন্ত্ৰী ৰণোজ পেগু এইজনৰ আজি আমি প্ৰতিমূৰ্তিতা কাৰ্যসূচী ৰূপায়ণ কৰিবৰ কাৰণে বাধ্য হৈছোঁ আৰু কৰিছোঁ ইতিমধ্যে। আৰু এইখিনি কৰাৰ উদ্দেশ্য চাক আজি আমি বিশেষকৈ অসমত এক তৃতীয়াংশ মুছলমান মানুহ আৰু সেইসকলক এগৰীয়া কৰি পেলাই আজি চৰকাৰে যি ধৰণে সিদ্ধান্ত লৈছে তাক আমি সদৌ অসম সংখ্যালঘু তথা ছাত্ৰ কলিয়াবৰ জিলা অঞ্চলৰ ফালৰ পৰা ধিক্কাৰ আৰু গৰিহণা দিছোঁ। আৰু লগতে সকীয়াই দিব বিচাৰিছোঁ অনাগত দিনত যাতে এইজন শিক্ষামন্ত্ৰীয়ে এনেকুৱা কাৰ্যসূচী হাতত নলয় আৰু লগতে যিকেইটা আপোনাৰ সাতটা ডিষ্ট্ৰিক্ট আপোনাৰ বাদ পেলাই পেলাই টেটৰ যি নেকি হেৰি চেণ্টাৰ খুলিছে সেইখিনি চেণ্টাৰ যাতে একেলগে কৰি পেলাই এই সাতটা যাতে যোগ কৰি পেলাই অতি শীঘ্ৰে প্ৰত্যেক মাইনৰিটি অঞ্চলত যাতে এখন এখনকৈ টেট চেণ্টাৰ দিয়ে আৰু লগতে মাইনৰিটিসকলক যাতে একে মিলে একে সমাজত আগবঢ়াই লৈ যায় তাৰ কাৰণে আমি কলিয়াবৰ জিলা আমচুৰ ফালৰ পৰা অনুৰোধ জনাইছোঁ। লগতে অনাগত দিনত যাতে এনেকুৱা কাৰ্যৰ লগত চৰকাৰ কোনো ধৰণে লিপ্ত নহয় তাৰ কাৰণে আমি সকীয়াই দিছোঁ। যদি দৰকাৰ হয় আমি আমচুৰ ফালৰ পৰা ইয়াতকৈ ভয়াৱহ কাৰ্যসূচী ল'বৰ কাৰণে আমি প্ৰস্তুত আছোঁ। দৰকাৰ হ'লে ৰেলপথ অৱৰোধ কৰিম, দৰকাৰ হ'লে ৰাস্তা অৱৰোধ কৰিম, ইয়াতকৈ আৰু ভয়াৱহ যদি গণতান্ত্ৰিক আন্দোলন কৰিব লাগে সেইখিনি আমি কৰিম। আজিৰ এই কাৰ্যসূচীৰ জৰিয়তে আমি চৰকাৰ তথা শিক্ষা বিভাগক সকীয়াই দিছোঁ যাতে অনাগত দিনত এনেকুৱা কোনো ধৰণৰ কাৰ্যসূচী নলয় তাৰ কাৰণে আমি লগতে অনুৰোধো জনাইছোঁ। আমবাগান মহাবৰালীত ভয়ংকৰ পথ দুৰ্ঘটনা, কোনোমতে প্ৰাণ ৰক্ষা অট' চালকৰ। আমবাগান ৰাজ্যিক গাইপথত পথ দুৰ্ঘটনা, আমবাগান মহাবৰালীত সংঘটিত হৈছে এই পথ দুৰ্ঘটনা, কোনোমতে প্ৰাণ ৰক্ষা অট' চালকৰ। এখন তিনিচকীয়া বাহন, অট' আৰু ট্ৰেক্টৰৰ মাজত সংঘটিত হয় এই দুৰ্ঘটনা। অট'খন লাওখাৰ পৰা আমবাগানলৈ গৈ আছিলে, আনহাতে ট্ৰেক্টৰখন আমবাগানৰ পৰা লাওখাৰ ফালে গৈ থকা অৱস্থাতে সংঘটিত হয় এই পথ দুৰ্ঘটনা। মহাবৰালীত দুয়োখন বাহন পাৰ হওঁতে সংঘটিত হৈছে এই দুৰ্ঘটনা। এই দুৰ্ঘটনাত অৱশ্যে কোনো পেছেঞ্জাৰ অৰ্থাৎ কোনো যাত্ৰী ক্ষয়ক্ষতি হোৱা নাই। টেম্পোত থকা মন কৰিবলগীয়া কথা হ'ল যে আমবাগান মহাবৰালীত অৰ্থাৎ নলতলী সংযোগী ৰাজ্যিক গাইপথৰ কাম এতিয়াও আৰু হৈ থকা অৰ্থাৎ ঠেক ৰাস্তাই দুখন গাড়ী পাৰ হওঁতে সংঘটিত হয় এই পথ দুৰ্ঘটনা। ঘটনাস্থলীত আমবাগান আৰক্ষী উপস্থিত হৈ দুয়োখন গাড়ী আমবাগান থানালৈ লৈ যায়।